আজি আপোনালোকক দেখুৱাম এটি বিহে বজাৰ। লাওখোৱাত আছে এই বজাৰটো, বিশেষকৈ লাওখোৱা অৱৰ্ণ দাঁতিকাষৰীয়া অঞ্চলত এই বজাৰটো আছে, যি আচলতে নলতলীৰ পৰা জাগিৰলৈকে যি যোৱা যি ৰাষ্ট্ৰীয় পথ আছে এই পথৰ ওপৰতে থকা লাওখোৱাত আচলতে এই বজাৰটো অৱস্থিত। বিশেষকৈ এটা কথা নিশ্চয়কৈ ক'ব লাগিব যে এই বজাৰটো আচলতে স্থাপিত হৈছিলে লকডাউনৰ সময়ত, যাৰ বাবে ৰাইজে এই বজাৰটোক লকডাউন বজাৰ বুলি আচলতে কয়। এই বজাৰটো বৃহত্ত হ'ল, এই বজাৰৰ যিকেইজন দোকানী আছে আচলতে মহিলাৰ দ্বাৰা পৰিচালিত এই বজাৰ। সতেজ আচলতে শাক পাচলি ইয়াত পোৱা যায়। মোৰ লগত তেনে কিছু মহিলা আছে দোকানী, তেখেতসকলৰ লগত আমি কথা পাতিব চেষ্টা কৰিম। হয়, আপোনাৰ ঘৰটো ক'ত? মোৰ ঘৰ এই খেতি লাওখোৱাতে। শাক পাচলি আপুনি ক'ৰ পৰা আনে? এইবিলাক আমি গাঁৱৰ পৰা আনো। গাঁৱৰ পৰা আনে? গাঁৱৰ পৰা আনো। এনে সাৰ দিয়া নে এনে গোবৰ সাৰ দি? গোবৰ সাৰ দিয়া আছে। সাৰটো দাদা ইমান মানে অলপ চলপ দিয়েই, ধৰক সাৰ নিদিয়াকৈতো একো নহয়, তথাপি মানে কম গোবৰ সাৰ। সতেজ যিটো শাক পাচলিটো, অঁ, কেতিয়া এই বজাৰটো কেতিয়া আৰম্ভ হৈছিলে? এইটো লকডাউনৰ পৰা আৰম্ভ হৈছে। অকল মহিলা দোকানী? সব মহিলা? মহিলা আছে, পুৰুষ আছে, মানে দুই এজন সোমাইছে আৰু। দুই এজন পিছত সোমাইছে? প্ৰথমতে দুই এটা দোকান আছিলে? অঁ, দুই এটা দোকান আছিলে, পিছত লাহে লাহে বাঢ়িব ধৰিছে। কি ক'ব, কেনেকুৱা বেচা কিনা কেনেকুৱা হয়? বেচা কিনি মোটামুটিয়ে ভালেই হয়। ৰাস্তা মানুহে কিনে আমাৰ চব্জি। ধন্যবাদ আপোনাক। আচলতে যি দেখা গৈছে এই পথেৰে অহা যোৱা কৰা লোকসকলে ইয়াৰ পৰা আচলতে শাক পাচলি ক্ৰয় কৰে, আৰু বহুত আছে তেনে দোকানী, তেওঁলোকৰ পৰা আমি এই বিষয়ে জানিব চেষ্টা কৰিম। হয় বাইদেউ, আৰু আছে দোকানী, তেওঁলোকৰ পৰা জানিব চেষ্টা কৰিম। আৰু এজন আছে, কি ক'ব, তুমি ইয়াত দোকান দিছা? হয় হয়। তুমি আমাকে দোকান চলাই নেকি? দাদা চলে। দাদাই চলে? হয়। এই শাক পাচলি ক'ৰ পৰা আনা? গাঁৱৰ পৰা আনো। গাঁৱৰ পৰা আনো? গাঁৱৰ পৰা। কেনেকুৱা চলে? ভালেই চলে। ভালেই চলে? ইয়াৰ পৰা গাড়ীবিলাক যে অহা যোৱা কৰে তেওঁলোকে কিনে? হয়, লৈ যায় তেওঁলোকে। দেখা গৈছে এইটো অকল মহিলাৰ দ্বাৰা, মহিলা আছে দোকানী? মহিলা আছে, আমিও আছোঁ, দুয়োটা দুজন আছে, দুজন আছে। ধন্যবাদ আপোনাক। আচলতে যি দেখা গৈছে যিহেতু লাওখোৱা অৱৰ্ণ দাঁতিকাষৰীয়া এই বজাৰ, আচলতে ইয়াত যিহেতু বিশেষকৈ ঢেকীয়া শাক আচলতে ইয়াত খুব বেছি পোৱা যায়, আনহাতে সতেজ যি শাক পাচলি আছে শাক পাচলি ইয়াত পোৱা যায়। বিশেষকৈ এটা কথা নিশ্চয়কৈ ক'ব লাগিব, যিহেতু গাঁও অঞ্চল, গাঁৱলীয়া অঞ্চল, আৰু ইয়াত গোবৰ সাৰেৰে প্ৰস্তুত কৰা গোবৰ সাৰ আচলতে খেতিত দিয়া হয়, আৰু সেই শাক পাচলি ইয়াত বেছিকৈ বিক্ৰী কৰা হৈ আছে। আৰু এই বজাৰৰ বৃহত্ব এইটোৱে হ'ল, ইয়াত একমাত্ৰ মহিলাৰ দ্বাৰা পৰিচালিত বজাৰ। আৰু এটা কথা নিশ্চয়কৈ ক'ব লাগিব, যিহেতু লাওখোৱা অৱৰণ্যৰ পৰা ঢেকীয়া শাকবোৰ আনি যিহেতু ইয়াত বিক্ৰী কৰে, আৰু ইয়াৰ ঢেকীয়া শাক খাবলৈ খুবেই সোৱাদ। আৰু এই পথেৰে যিসকল লোক অহা যোৱা কৰে তেওঁলোকে ইয়াৰ পৰা আচলতে শাক পাচলি ক্ৰয় কৰা দেখা যায়। ৰূপীহাটৰ পৰা ৰাবুল হোসেন, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।